ৱেল প্ৰাইমেৰী স্কুলৰ কাৰণে হৈছিলে হজৰত আলী, তেওঁৰ ডিজেবিলিটি পাৰ্চেণ্টেজ জিৰো, শূন্য শতাংশ মানে কি বুজাইছে, তাৰমানে তেওঁ প্ৰতিবন্ধী নহয়ে। এয়া জ্যোতিকা দাস, তেখেতৰ শূন্য শতাংশ, এইবাৰ তেওঁ নলবাৰীৰ কাৰণে ছিলেকশ্যন হৈছে। আপোনাৰ শ্লোগান অকল মুখতে শ্লোগান, সেয়া কোনো আন্তৰিক শ্লোগান নহয়। শূন্য মানে কি, সম্পূৰ্ণৰূপে সুস্থ এগৰাকী ব্যক্তিয়ে ডিজেবিলিটি চাৰ্টিফিকেট লৈছে। জি এম চি এইচ এ শূন্য বুলি কোৱা মানুহজন হঠাৎ 40% ওপৰত হৈ গ'ল নেকি? শূন্য শতাংশ বুলি কোৱাৰ পিছত সেইটো ডিপাৰ্টমেণ্টে, সেই এলিমেণ্টেৰী এডুকেশ্যনে আকৌ তেওঁলোকৰ নামটো কিয় ছিলেকশ্যন লিষ্টত দিলে? শেহতীয়াকৈ প্ৰতিবন্ধী শিক্ষক পদ কেইবাটাও ওলাইছিল আৰু সেই শিক্ষক পদত চৰম বেমেজালি হোৱাৰ এটা দৃষ্টিগোচৰ হৈছে, এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কেনেকুৱা ধৰণৰ? বস্তুটো হ'ল এনেকুৱা যে 2022 চনত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত যি বিজ্ঞাপন প্ৰকাশ হৈছিলে, সেই বিজ্ঞাপনৰ অন্তত প্ৰায় 450 জনতকৈ অধিক শিক্ষকৰ বাবে পদ খালী হৈছিলে। আৰু সেই সময়ত এটা কথা উঠিছিলে যে আমি সদায় কৰি অহাৰ দৰে দাবী কৰিছিলোঁ যে বিভিন্ন সময়ত ভুৱা প্ৰতিবন্ধী ব্যক্তিয়ে প্ৰতিবন্ধকতা চাৰ্টিফিকেট লৈ আমাৰ পদসমূহ অধিকাৰ কৰি আছে। আৰু সেই দাবী উত্থাপন কৰাৰ পিছতে শিক্ষা সঞ্চালকৰ ফালৰ পৰা বা শিক্ষা বিভাগৰ ফালৰ পৰা এটা মানে হেৰি লোৱা হৈছিলে, ব্যৱস্থা কৰা হৈছিলে যে জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰি প্ৰতিবন্ধকতাৰ প্ৰমাণ পত্ৰ যাৰ 40% ঊৰ্ধৰ, যিহেতু আইনখনমতে 40% ঊৰ্ধৰ হ'ব লাগে, তেওঁলোককে মানে নিৰ্বাচিত কৰা হ'ব। নিৰ্বাচিত তেওঁলোকক প্ৰথম অৱস্থাত ছিলেকশ্যন লিষ্টত নাম ওলাইছিল যদি নাম ওলোৱাখিনিক যেতিয়া জি এম চি এইচত পঠাই দিছিলে, তাৰপিছত আপোনাৰ যোৱা আপোনাৰ মে' মাহৰ আপোনাৰ 2022ৰ মে' মাহৰ আপোনাৰ 27 তাৰিখৰ পৰা মে' মাহৰ 23 মে' 2022ৰ পৰা 28 মে' 2022লৈকে জি এম চি এইচত মেডিকেল পৰীক্ষা সম্পন্ন হৈছিল। আৰু এই মেডিকেল পৰীক্ষাৰ অন্তত এইখন আপোনাৰ পাব্লিছ কৰিছিলে আপোনাৰ এতিয়াৰ বৰ্তমান ডাইৰেক্টৰ, তেতিয়াৰ ডাইৰেক্টৰ চিৰঞ্জনা সেনাপতিয়ে, ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনত। তেওঁ সেই ৰিপৰ্টটোত কৈ গৈছে যে মেডিকেল বোৰ্ডে দিয়া ৰিপৰ্ট অনুসৰি 270 গৰাকী প্ৰাৰ্থীৰ 40% তলৰ প্ৰতিবন্ধকতা আছে, আৰু 79 গৰাকী প্ৰাৰ্থী তেওঁলোকৰ মেডিকেল বোৰ্ডত নাহিলে, আৰু 282 গৰাকী প্ৰাৰ্থীক তেওঁলোকে নিৰ্বাচিত কৰি নিযুক্তি পত্ৰ বিতৰণ কৰিছিলে ইয়াতে PWD গেষ্ট হাউচ দিছপুৰত। আৰু সেইদিনাখন নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত ৰণুজ পেগু ডাঙৰীয়াই নিজে কৈছিলে যে এই 270 গৰাকী যে প্ৰাৰ্থী ইতিমধ্যে 40% তলত বা কিছুমানে 0% আছে, যিয়ে প্ৰতিপন্ন কৰি দিছে যে ভুৱা চাৰ্টিফিকেট তেওঁলোকে ক'ৰবাৰ পৰা যোগাৰ কৰি আনি এইবিলাক আমাৰ ব্যৱহাৰ কৰিছে, গতিকে এই ধৰণৰ আৰু বহুতো ওলাব। কিন্তু তাৰ কি কাৰণত, ৰহস্যজনক কাৰণত তাৰপিছত চৰকাৰখনে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে, তেওঁলোকৰ চাৰ্টিফিকেট কেঞ্চেল কৰা বা যিসমূহৰ পৰা ইছ্যু হৈছিলে তাৰ কোনো মানে তদন্ত কৰাৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আমি বাৰম্বাৰ অনুৰোধ কৰাৰ পিছত শেহতীয়াভাৱে যোৱা ফেব্ৰুৱাৰী মাহৰ 11 তাৰিখৰ দিনাখন পুনৰ শিক্ষক পদৰ বাবে নিযুক্তিৰ বাবে বিজ্ঞাপন ওলাল। ইতিমধ্যে পাছ কৰি থকা তেওঁলোকে কিছুমানে এপ্লাই কৰিলে, আৰু একেগৰাকী শিক্ষা সঞ্চালিকা থকাৰ পিছত, একেজন শিক্ষামন্ত্ৰী থকাৰ পিছত যোৱা 30 তাৰিখৰ দিনাখন সুৰঞ্জনা সেনাপতি স্বাক্ষৰিত এখন নটিচ ওলালে। এই নটিচখনত তেওঁ কৈ দিলে যে ছিলেকশ্যন হোৱা কেণ্ডিডেটবিলাকৰ ডিষ্ট্ৰিক্ট ৱাইজ নাম দিলে আৰু তেওঁলোকক ডিষ্ট্ৰিক্টত এইবাৰ ভেৰিফিকেশ্যন কৰিব দিলে। যিখন ডিষ্ট্ৰিক্টৰ পৰা তেওঁলোকে মেডিকেল বোৰ্ডত তেওঁলোকে পাছ হৈ আহিছিলে, যিখন ডিষ্ট্ৰিক্টৰ পৰা চাৰ্টিফিকেট লৈ আহিছিলে, সেই ডিষ্ট্ৰিক্ট বিভাগত তেওঁলোকে পঠাই দিলে। এতিয়া কথা হ'ল ডিষ্ট্ৰিক্ট বোৰ্ডত তেওঁলোকে পঠোৱাৰ ভিতৰত আপোনাক যদি মই মাত্ৰ 2-3টা উদাহৰণ দিওঁ। এই বাহাৰুল ইছলাম, এইজন গোৱালপাৰা জিলাৰ কাৰণে তেখেত ছিলেকশ্যন হৈছে, তেখেত LP আৰু MEৰ কাৰণে, LP ছিৰিয়েল নম্বৰ আছে তেখেতৰ 37, UPত আছে তেখেতৰ 41। বাহাৰুল ইছলাম পিতা হজৰত আলী, একেগৰাকী বাহাৰুল ইছলামক আপুনি যদি চাই যিখন 30 মাৰ্চত দিছিলে, এই বাহাৰুল ইছলামৰ আপুনি বাহাৰুল ইছলাম এট UPS মানে LPৰ কাৰণে, আপাৰ প্ৰাইমেৰীৰ কাৰণে হৈছিলে, নহয় LPS লোৱাৰ প্ৰাইমেৰী স্কুলৰ কাৰণে হৈছিলে হজৰত আলী, তেওঁৰ ডিজেবিলিটি পাৰ্চেণ্টেজ জিৰো, 0% মানে কি বুজাইছে, তাৰমানে তেওঁ প্ৰতিবন্ধী নহয়ে। ঠিক তেনেকুৱা অকল তেওঁৱে নহয়, ইয়াতে আৰু 2-3গৰাকী আছে। আপোনাৰ ধৰক মই 2-3গৰাকী উদাহৰণে দিছোঁ, ঠিক তেনেকৈ জ্যোতিকা দাস বুলি এগৰাকী আছে, যিগৰাকীৰ শূন্য পাৰ্চেণ্টেজ। এয়া জ্যোতিকা দাস, তেখেতৰ 0% এইবাৰ তেওঁ নলবাৰীৰ কাৰণে ছিলেকশ্যন হৈছে। গতিকে এনেকুৱা ধৰণৰ বহুত কেইগৰাকী ব্যক্তি ইতিমধ্যে যাৰ পাৰ্চেণ্টেজ ডিজেবিলিটিৰ 0 মানে কি, সম্পূৰ্ণৰূপে সুস্থ এগৰাকী ব্যক্তিয়ে ডিজেবিলিটি চাৰ্টিফিকেট লৈছে, কিন্তু তেওঁলোকক আকৌ নিৰ্বাচিত কৰি আকৌ ডিষ্ট্ৰিক্ট বোৰ্ডত। এতিয়া কথাটো হ'ল, তাৰমানে জি এম চি এইচে দিয়া ৰিপৰ্টটো শুদ্ধ নাছিল নেকি? জি এম চি এইচে 0 বুলি কোৱা মানুহজন হঠাৎ 40% ওপৰত হৈ গ'ল নেকি? আৰু তেওঁলোক যিহেতু ৰিজেক্ট বুলি ইতিমধ্যে ডিজেবিলিটি নাই বুলি তেওঁলোকৰ ইতিমধ্যে যিহেতুকে ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনে কৈ দিছে, সেই ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনে কি কাৰণত আকৌ তেওঁলোকৰ নামবিলাক ছিলেকশ্যন লিষ্টত পঠাল? ক'ৰবাত কোনোবা মেনেজ হৈ গ'ল নেকি, নে ক'ৰবাত হয়তো কোনোবা কাৰোবাৰ হেঁচাত এইবিলাক কৰিলে নেকি? গতিকে এই গোটেই সমগ্ৰ ঘটনাটোৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীগৰাকী আৰু সঞ্চালকগৰাকীৰ ভূমিকাটো আমি বৰ ৰহস্যজনক পাইছোঁ। আৰু দ্বিতীয় কথাটো হৈছে আপোনাৰ যে যিখন চৰকাৰৰ দিনত শূন্য সহনশীলতাৰ কথা কোৱা হৈছে,
শূন্য সহনশীলতাৰ দিনত এই ধৰণৰ ডেমেজ হ'লে কি হ'ব পাৰে, নে ক'ৰবাত এটা বৃহৎ অংক হৈ গ'ল কাৰোবাৰ ভয়ত, নে কিবা ধনৰ লেনদেন হৈ গ'ল, কি হৈছে এই কথাখিনি আমি স্পষ্ট কৰি আমি ভাল পাম। কিন্তু যদিহে মুখ্যমন্ত্ৰীগৰাকীয়ে হস্তক্ষেপ কৰি বিষয়টো সন্দৰ্ভত শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰে, আমি কিন্তু মুখ্যমন্ত্ৰী তদাৰকীৰ কাষত গোচৰ তৰিবলৈ আমি সাজু হৈ আছোঁ আৰু সমগ্ৰ ঘটনা তদন্ত কিন্তু আমি উলিয়াবলৈ বদ্ধপৰিপক্ষ। অন্যথা আমাৰ প্ৰতিবন্ধী ব্যক্তিসকল যে সদায় প্ৰতাৰিত হ'ব সেয়া কিন্তু নিশ্চিত। অকল তেওঁলোকে নহয়, ইয়াত যদি আজি যদি আমি চাওঁ এই ক্ষেত্ৰত যে চৰকাৰী বিষয়াসকলৰ যে অৰিহণা আছে সেয়া নিশ্চিতভাৱে ইয়াত ওলাই পৰিছে। কিয়নো কোনোবাই এখন 40% দি ওলাই এপ্লাই কৰিছে, সেইকাৰণে মেডিকেল বোৰ্ড বহোৱা হ'ল। মেডিকেল বোৰ্ডত আপোনাৰ তেওঁলোকে বহি মেডিকেল বোৰ্ডে ৰিপৰ্ট দিলে যে 0%, 0% বুলি কোৱাৰ পিছত সেইটো ডিপাৰ্টমেণ্টে, সেই এলিমেণ্টেৰী এডুকেশ্যনে আকৌ তেওঁলোকৰ নামটো কিয় ছিলেকশ্যন লিষ্টত দিলে পুনৰবাৰ? তেওঁলোকে ছিলেক্ট কিয় তেওঁলোকে এবাৰ স্কুটিনিয় কৰিলে দিয়াৰ আগত, যে এইবিলাক মানুহে আগত, কাৰণ যিহেতু এইটো স্পেচিফিক নহয়, এইটো ইমান ডাঙৰ কথা নহয়, স্পেচিফিক আমাৰ ফিজিকেলি হেণ্ডিকেপখিনি, ইমান লাখ লাখ কেণ্ডিডেট নাই এইটো ফিজিকেলি হেণ্ডিকেপৰ, হাজাৰৰ ঘৰত আছে, সেই হাজাৰৰ ঘৰত থকা কেণ্ডিডেটকেইটা তেওঁলোকে কিয় চেক নকৰাকৈ দিলে? এইবাৰ যদি তেওঁলোকে তাতে ক'ৰবাৰ পৰা 10% আকৌ 24% যদি কৰি আনে কিয় তেওঁলোকক নহয়? যদি কাৰোবাৰ 39% আছিল, আমি ধৰিব পাৰোঁ কেতিয়াবা কিবা এজন মানুহৰ কোনোবা এটা কাৰণত অকণমান 1% ইফাল সিফাল হ'ব পাৰে, কাৰণ যে তেওঁৰ কেতিয়াবা যদি কাৰোবাৰ কম তেতিয়া দেখি আছিলে আজিৰ দিনটোত হয়তো অকণমান বেছিকৈ, কাৰণ ডে বাই ডে বাঢ়ি যাব পাৰে। কিন্তু 0% ব্যক্তি এজন কেতিয়াও 24% হ'ব নোৱাৰে। এইধৰণে আমাৰ পথসমূহ, মানে অন্য ধৰণৰ ব্যক্তিসকলে আমাৰ সংৰক্ষিত পথসমূহ, যিটো সংবিধান প্ৰদত্ত আমাৰ বস্তু যে আমাৰ যিখিনিয়ে কাম কৰিব নোৱাৰে 40% ওপৰৰ ঊৰ্ধৰ প্ৰতিবন্ধকতা থকা ব্যক্তি তেওঁলোকক পথসমূহ দিব লাগে, সেই পথসমূহ কিন্তু হৰপ কৰাৰ কাৰণে হয়তো একাংশ বিষয়াৰ অৰিহণা আছে, নহ'লে এই ধৰণৰ ঘটনা কেতিয়াও সংঘটিত হ'ব নোৱাৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীক এতিয়াও ক'ব খুজিছোঁ, সবকা সাথ সবকা বিকাশৰ শ্লোগান এই ধৰণে সম্ভৱ নহয়। যদি সঁচাকৈ আপুনি সবকা সাথ সবকা বিকাশ আৰু কোনো ধৰণৰ খেলিমেলিৰ কথা যদি আপুনি নহয় বুলি দাবী কৰিব বিচাৰে বা আপুনি শূন্য সহনশীলতাৰ কথা কয়, তেতিয়াহ'লে দেখুৱাই দিয়ক যে এই ধৰণৰ বেমেজাবি কৰা ব্যক্তিসকলৰ বিৰুদ্ধে আপুনি শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা আমি ভাবি ল'ম যে আপোনাৰ শ্লোগান অকল মুখতে শ্লোগান, সেয়া কোনো আন্তৰিক শ্লোগান নহয়। আচলতে সবকা সাথ সবকা বিকাশ নহয়, কিছু সংখ্যক আমি সকলোৰে সাথ, কিন্তু বিকাশ হৈছে কিছুমান ব্যক্তিৰহে। কোৱা।